নমস্কাৰ মহীশূৰৰ পৰা পৰিচালিত অসমীয়া ভাষা সংস্কৃতি চৰ্চা কেন্দ্ৰ পোহৰ জোনাকীৰ সমূহ অগ্ৰজ অনুজ সতীৰ্থক সন্ধ্যাৰ আন্তৰিক শ্ৰদ্ধা আৰু প্ৰীতি সম্ভাষণ জ্ঞাপন কৰি মই ৰীতা বৰুৱাই আগবঢ়াইছোঁ এটি স্বৰচিত কবিতাৰ পাঠ। কবিতাৰ শিৰোনাম আহিবানে আকৌ এবাৰ। আমি য'ত আছো বৰ পোতাশাল শত নাক পাশে বন্ধা। আমি য'ত আছো বৰ পোতাশাল শত নাক পাশে বন্ধা। বিংশ শতিকাৰ তৃতীয় দশকত সোৱাদ সুগন্ধিৰ প্ৰতিভাৰে উদ্ভাসিত সত্তা তুমি বিষ্ণু ৰাভা। বিষ্ণু ৰাভা সৈনিক শিল্পী কলাগুৰু ভাষাৰ ওজা যি অভিধাৰে উচ্চাৰিত নোহোৱা হিয়াৰ হেতেলিক গীত উৰুলিৰে সাবতি ধৰা সত্তা তুমি বিষ্ণু ৰাভা। হিয়াৰ হেতেলিক গীত উৰুলিৰে সাবতি ধৰা সত্তা তুমি আমাৰ বিষ্ণু ৰাভা। হে ক্ষণ জন্মা আহাচোন আকৌ এবাৰ এসাগৰ উৰ্মি হৈ অযুক্তি আৰু প্ৰযুক্তিৰ হৈছৈত ক্ৰমে বিদীৰ্ণ হোৱা তোমাৰ সোণালী সৌধৰ অভ্যৰ্থ ইস্তাহাৰ আউটিবলৈ আকৌ এবাৰ সংস্কৃতিৰ বৰভেটিত থিয় দি নতুন দিনৰ নতুন জীৱনৰ আবাহনী শংখৰ ধ্বনিৰে নতুন পত্ৰে পুষ্পে সুশোভিত কৰি সংস্কৃতিৰ বত বৃক্ষক নতুন মন্ত্ৰেৰে ৰূপান্তৰৰ মাজেৰে জগত সুন্দৰ কৰাহি আহাচোন আকৌ এবাৰ আধুনিক অসমীয়া সুৰীয়া গীতত সঞ্চাৰী নতুন প্ৰাণৰ অদ্বিতীয় পুৰুষৰ অভিধাৰে জনতাৰ অন্তৰ ফুলনিৰ ফুলে ফুলে উৰি উৰি পৰি পৰি মৌ শুহি শুহি হৃদয়ত মৌকুহ ৰচনা কৰি বিলাই দিবলৈ হে মহান কৃতকাৰ্যতাৰ শিখৰত অৱতীৰ্ণ হৈও স্বাধীনতাৰ ৰণত মুলুকত উপঙি থকা ঘামৰ উত্তেজিত গুণটোৱে বৰকৈ আমনি কৰাত সাম্যবাদৰ মন্ত্ৰেৰে উদ্বেলিত হৈ তাত্ত্বিক ৰণুৱা সাজি জীৱনৰ ছন্দক বিসৰ্জন দিয়া সাহসী সৈনিক নিৰ্ভীক কলিজা তুমি বিষ্ণু ৰাভা। এতিয়াও আমাৰ অভিমানী চেতনাত নিৰৱধি জাগি উঠে অদৃষ্টৰ অন্যায় বিচাৰ। হয় হাই হাই নাই নাই তিৰে কৰিৰ দেওনা অতিক্ৰমতেই নিয়তি তোমাৰ অনুৰাগী হ'ল। আমাৰ বুকু ভাঙি প্ৰাণ প্ৰাচুৰ্যক দূৰলৈ ঠেলি নিষ্ঠুৰ অদৃষ্টই কৰিলে আপোন আধৰুৱা হ'ল তোমাৰ সপোন। শুনিছানে তুমি দি যোৱা সুন্দৰৰ আয়তনে আজি ক্ষুব্ধ পৰিয়া সাজি প্ৰাণ তাকি কৰিছে চিৎকাৰ। তুমি দি যোৱা সুন্দৰৰ আয়তনে আজি ক্ষুব্ধ পৰিয়া সাজি প্ৰাণ তাকি কৰিছে চিৎকাৰ। আছেনে তোমাৰ বাকী আমালৈ অকণি সহানুভূতিৰ উপহাৰ। আহিবানে বাৰু তুমি আকৌ এবাৰ আছেনে বাৰু আমালৈ তোমাৰ অকণি সহানুভূতিৰ উপহাৰ। আহিবানে বাৰু আকৌ এবাৰ। ধন্যবাদ।